বিজেপিত থাকক বা কংগ্ৰেছত থাকক হিন্দু হৈ থাকিব লাগিব। আমাক হিন্দু ৰাজনৈতিক দল লাগে, হিন্দু সংস্কৃতি লাগে। আমি বিচাৰো হিন্দু সমাজখন সুৰক্ষিত হৈ থাকক। অসমত আজিৰ তাৰিখত হিন্দুৰ অস্তিত্ব বিপদাপন্ন। য'ত যি কৰি থাকিব পাৰে, কেৱল হিন্দু হৈ থাকিব লাগে। সকলো ভাল হিন্দু হৈ থকাটো মই বিচাৰো। শেহতীয়াকৈ ৰাজ্যিক বিজেপিৰ প্ৰাক্তন সভাপতি তথা প্ৰাক্তন সাংসদ ৰাজেন গোহাঁয়ে মুকলি বিদ্ৰোহ ঘোষণা কৰিছে। তদুপৰি তিনিচুকীয়াত 13খনকৈ জিলাৰ নবীন প্ৰবীণ বিজেপি নেতাৰ সৈতে গোপন বৈঠকত মিলিত হৈছিল, যাক লৈ নেকি প্ৰতিক্ৰিয়া প্ৰকাশ কৰি হিন্দুৰ প্ৰসংগ টানি আনি কেতবোৰ মন্তব্য কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। শুনো আহক কি কৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে। সকলো মানুহে বিজেপি নেতাৰ লগতো মিলিব পাৰে, সকলো কৰিব পাৰে, কোনো আপত্তি নাই, খালি হিন্দু হৈ থাকিলে হ'ল। বাকী কোন ক'ত গৈছে কি কথা তাক লৈ একো চিন্তা কৰিব নালাগে। খালি অসমত আমাৰ গোটেই হিন্দু সমাজখনৰ অস্তিত্ব বিপদাপন্ন। মই কংগ্ৰেছত গ'লেও হিন্দু হৈ থাকিব লাগে, বিজেপিত থাকিলেও হিন্দু হৈ থাকিব লাগে। য'তে যাওঁ ভাল হিন্দু হৈ থাকিলে বাকী কোন ক'ত আছো সেইটো ডাঙৰ কথা নহয়। মই এইটোৱে ক'লো নাই, যি দল হ'লেও হিন্দু হৈ থাকিলে হ'ল খালি। আৰু আমাকতো হিন্দু দল লাগে, হয় নহয়? নাই মই এটাই কৈছোঁ যে আমাক হিন্দু দল লাগে, হিন্দু সংস্কৃতি লাগে। যিমান হিন্দু পলিটিকেল পাৰ্টি হয় সিমানেই ভাল। দুই এজন কংগ্ৰেছত গৈ যদি কংগ্ৰেছত হিন্দু সংস্কৃতিটো লৈ যাব পাৰে সেইও ভাল, বিজেপিত থাকিলেও ভাল। মুঠতে হিন্দু সমাজখন সুৰক্ষিত হৈ থাকিব লাগে। বাংলাদেশৰ নাগৰিকে ইতিমধ্যে ইয়াত নাগৰিকত্ব পাইছে, এইটোতো ময়ে কৈ আছো না, ময়েতো কৈ আছো পাই আছে। অবৈধভাৱে এইটো পাব। বাংলাদেশৰ নাগৰিকে বৈধভাৱে কেনেকৈ পাব? অবৈধভাৱে পাব। সেইকাৰণে সকলো এতিয়া ধুবুৰী শালমাৰাত বিজেপিটো নাই, কংগ্ৰেছ আছে, UDF আছে। গতিকে তেখেতসকলেও বাংলাদেশীৰ বিৰুদ্ধে থিয় হ'ব লাগে নহয়। অসমৰতো 12খন জিলাৰ প্ৰায় বিস্তৃত এৰিয়াত বিজেপি নাই। গতিকে আমিতো তাত একো কৰিব নোৱাৰোঁ। সেইকাৰণে কংগ্ৰেছ দলেও বিদেশীৰ বিৰুদ্ধে থিয় হ'ব লাগে বা UDF দলেও থিয় হ'ব লাগে। আপোনালোকেও গছপুলি ৰুইছে নাই বিচৰাৰ জেগাত বাংলাদেশী ক'ত আছে বিচাৰিব লাগে। গতিকে আপোনালোকো পজিটিভ হ'ব লাগিব, তেতিয়াহে কামবিলাক হ'বগৈ, হয় নহয়? গভৰ্ণমেণ্টে ভাল কাম কৰিলে ক'ত কি আছে বিচাৰা, এইবিলাক চেষ্টা কৰাতকৈ দুই এটা ৰাইজৰ কাম কৰক। নিউজ ডেস্ক, সৰুপথাৰ প্লাছ।